জাপালি বা দেওধনী বুলি কওঁতে আইডেণ্টিটিটো দৰঙৰ আইডেণ্টিটিটো সুকীয়া। আমি আখৰা কৰি আহি কেতিয়াবা মই লঘোণে থাকোঁ। এই ইমানখিনি কষ্টৰ পিছতো তাৰমানে এই বস্তুটো এৰি দিয়া নাই। যদি আমি খেতিয়কক ভাল পাওঁ তেতিয়াহ'লে এই কৃষ্টিবিলাককো ভাল পাব লাগিব। যিমান খেতি কৰা মানুহ আছে সেইবিলাকেই লোক সংস্কৃতি জীয়াই ৰাখি আছে। আজি ধৰক ৰাতিপুৱাৰ পৰা গধূলিলৈ এখন মনসা পূজা, তাক একপৰীয়া বুলি কয়, একপৰীয়া পূজা। আকৌ আজি গধূলিৰ পৰা কালি গধূলা ভাঙা হ'ব, সেইটো গোটাৰং বুলি কয়। আকৌ গধূলিৰ পৰা তৃতীয় দিনা সেই পূজাখনক ৰঙিলা বুলি কয়। আকৌ গধূলিৰ পৰা এই চাৰিদিন গ'ল, পাঁচদিনৰ দিনা ভাঙিব, সেইখন মাৰৈ পূজা বুলি কয়। আকৌ এদিনৰ পৰা আকৌ মানে এই সাতদিন বা পোন্ধৰ দিন এই এনেকৈ মাৰৈ পূজা বুলি কয়। এই মাৰৈ পূজাবিলাকত মানে লখিমদৰ বেউলাৰ সতী বেউলাৰ কাহিনীটো সম্পূৰ্ণ শেষ কৰিব লাগে। ৰণ বুৰণ গগন ভ্ৰমণ চাৰিমুঠি জীৱ সৃষ্টিৰ পাতনি মানে গৰু পুৰাণ, গৰু পুৰাণৰ পৰা আৰম্ভ কৰি গৰু পুৰাণ পুথি সতীদাহ গোহাঁই বিয়া কইনা সধা মেৰগৰা উষাহৰণ বৰবাণী ভাইঠেলি আৰু চান্দ্ৰজন্ম ষোল্লখন পুথি আছে। সেই কাৰণত পাচালী বুলি কয়। সুকবি নাৰায়ণ দেৱৰ সৰা সপঞ্চাৰী পদ্মাৰ কৰুণা বুলি একয়েলে চাৰিয়ে কি ইয়াৰে চাৰি নাহ। এঘাৰ হাজাৰ পাঁচশ পদ শেষ কৰিব নোৱাৰে সাতদিন সাত ৰাতি গালে। দুইযোৰা ওজা থাকে, এযোৰা জাগনি ওজা, এযোৰা মানে পালাগোৱা ওজা, আৰু পোন্ধৰদিনীয়া যিখন কাজ থাকিব সেই কাজখনত মানে তিনিযোৰা ওজা থাকে। ৰঙিলা মাৰিৰ পৰাই দেওধনী লাগে একদম একে পোন্ধৰ দিনলৈ। এই দেওধনীসকল আছিল তেতিয়া লাহেশ্বৰী সোণেই ভাদৈ দৰকিনা। সেই পোন্ধৰ দিনীয়া মাৰৈ, সাতদিনীয়া মাৰৈ, পাঁচদিনীয়া মাৰৈ এতিয়া নাই। এতিয়া প্ৰায় তিনিদিনীয়া আৰু চাৰিদিনীয়া প্ৰায় ক'ৰবাত আগৰ পৰা চলি থকা ধেৰ মানে চলে। আমাৰ দৰঙত কমিছে, কামৰূপত থাকে পাঁচদিনীয়া চাৰিদিনীয়া। এদিনীয়াত হয় কি আপোনাৰ ৰাতিপুৱা নটা চাৰে নটা ইমানৰ পৰা ওজা আৰু বামুণীয়া সৈতে পূজাখিনি আৰম্ভণি হয়। আমাৰ দৰঙত বিশেষকৈ প্ৰচলন আছে জয়ঢোল দেৱবাদ্য। আমাৰ আৰম্ভণিৰ বাদীটো হ'ল দেৱবাদী বা দেওবাদী, আমি দেওবাদী বুলি কওঁ, মানে দেৱতাক আহ্বান কৰা যিটো মাত শুনিলে দেৱতাসকল আহে। সেই বাদীৰে এপৰীয়া পূজাত আৰম্ভণি কৰি সজাই প্ৰথমতে বহি বন্দনা গায়। সেই বহি গোৱা বন্দনা প্ৰথমতে আৰম্ভণি গুৰু বন্দনাৰে কৰা যায়। গুৰু বন্দনাৰ পিছত আপোনাৰ কিছুমানে গায় পাণ তামোলৰ জন্ম আৰু কিছুমানে নাগায়। তাৰপিছত দশৱতাৰ বন্দনা এনেকৈ বন্দনা গাই গায়। তাৰপিছত ঘটচাকি গৰা গাব, ঘটচাকি গৰাৰ পিছত জল বুৰুৱা থাকে। কিছুমানৰ আকৌ এপৰীয়া পূজাত তাৰমানে জল বুৰুৱাটো কিছুমানে নকৰে, নকৰিলে আকৌ সেই পুৰোহিতে সেই ঠাইতে মানে ৰভাস্থলীতে সেই জল বুৰুৱা মন্ত্ৰখিনি আৰু ওজাপালিয়ে সেই জল বুৰুৱা পদখিনি গায়। গাই পেলাই জল বুৰুৱাটো কৰে, কৰি তাৰপিছত পঞ্চদেৱতাৰ পূজা, প্ৰথমতে গণেশৰ, গণেশৰ পিছত আপোনাৰ শিৱৰ, ধৰ্মৰ, ধৰ্মৰ পিছত শিৱৰ, শিৱৰ পিছত আপোনাৰ কালী, বসন্ত কালী, কালী বন্দনাৰ পিছত শুভাচনী বন্দনা, শুভাচনী বন্দনাৰ পিছত আপোনাৰ দুৰ্গা বন্দনা কামাখ্যাৰ, তাৰপিছত কুবেৰৰ বন্দনা,
এনেকৈ গাই পিনে সেইটো সমাপ্ত হয়। মূল পূজালৈ আহোঁতে মনসাৰ জন্ম কেনেকৈ হ'ল, কেনেকৈ জন্মিল, সেই জন্ম কাহিনীখিনি গাই মূল পূজা আৰম্ভণি হৈ পিনে আপোনাৰ অষ্টনাগ পূজালৈ এই দেৱীৰ বন্দনাৰে চলি যাই থাকে। পদ্মাৰ বন্দনাৰে চলি যাই থাকে। তাত এই মূল পূজাখিনিত কিন্তু আকৌ এটা কথা, পদ্মাৰ বন্দনাৰ বাহিৰে বেলেগ বন্দনা নাই। অষ্টনাগৰ পূজালৈকে গোৱাৰ পিছত বলি বিধান থাকিলে, অষ্টনাগ পূজাৰ পিছত বলি উৎসৰ্গা হ'ব, উৎসৰ্গাৰ পিছত বলি বিধান হ'ব। বলি বিধান হোৱাৰ পিছত আকৌ এখন মালচি গাব লাগে, জন্মিলা দশ পূজা, সেই মালচিখন গাব লাগে। গোৱাৰ পিছত পুষ্পাঞ্জলি, ফুল দিয়া, শেষ ফুল দিয়া পুষ্পাঞ্জলি গোৱাৰ পিছত সেইখিনি এপৰিয়াল শেষ। পূজা পালি ঠিক হোৱাৰ লগে লগে এই ছোৱালীজনীও ঠিক কৰিবলৈ যায় যে ললি ৰজাক মাতিছোঁ অমুক তাৰিখে, এই 12 তাৰিখে আপুনি 12 তাৰিখে ৰাতিপুৱাই যাব। যেতিয়া পূজাত আহিব তেওঁ ভাত পানী একো নাখায়, তাৰমানে ফল মূল গাখীৰ তাখীৰ এইবিলাক খাই এই পূজাস্থলীলৈ আহে। নাচি উঠিও তেওঁলোকে তেওঁ একো নাখায়, এই ফল দিব, গাখীৰ দিব, আগলতি কলপাতৰ ওপৰত বহি বহিয়ে মানে এনেকৈ চুলি ঢলাই আছে থাকি মানে বহিয়ে এবাৰ চুলি ঘূৰাব, ঘূৰাই প্ৰণাম মুদ্ৰা দি উঠি আকৌ এবাৰ হালি চুলি ঘূৰাব, ঘূৰাই তেতিয়া নৃত্যত আৰম্ভ দিয়ে। এই জগুৱাখনত অকণমান এই এপৰিয়াখনতকৈ অলপমান দীঘলীয়া পৰিক্ৰমা এটা থাকে, যেনে জগাবৰ দিনাখন গেন্ধাৰী ৰাগ আৰম্ভ কৰিব লাগে গুৰু বন্দনাৰ পিছত। কিছুমান বন্দনা গাই আকৌ ধৰ্ম দেৱতাৰ ফালৰ কন্যাক বন্দনাৰ ফালৰ ভিতৰ কৰি শিৱ বন্দনালৈকে গাই ৰাতি সামৰণি কৰিব, আৰু ৰাতি সামৰণি এনেকৈ হ'ব মানে দেৱীৰ অধিবাস হ'ব, অধিবাসৰ পদ গাব, মণ্ডপ জাগিনী হ'ব, মণ্ডপ জাগিনীখিনি গোৱাৰ পিছত সেই ৰাতি সেইদিনা শেষ। তাৰপিছত পিছদিনা দিনত আকৌ এই এপৰিয়াৰ নিচিনাকৈ আকৌ আৰম্ভণি হ'ব। দেৱখণ্ডৰ পদ হ'ল আপোনাৰ এই গুৰু পুৰাণকে ভিতৰ কৰি, তাৰপিছত আপোনাৰ বান্যাখণ্ড, বাণিজ্যক যোৱালৈকে ডিঙা কাটা কিবা কিবি ইত্যাদি ইত্যাদি, তাৰপিছত এই ভাঠিয়ালী খণ্ড, কইনা সোধাৰ বাবে ভাঠিয়ালী খণ্ড, আকৌ ভাঠিয়ালী খণ্ড ঘূৰি আহিব এফুলে যেতিয়া সেই যাব ওলাল সেই স্বৰ্গাৰোহণ। এই আহি গেমৰ তেতিয়াই কৈছোঁ গুৰু পুৰাণে ঘোৰ, স্বৰ্গাৰোহণে ওৰ। এতিয়া ওজাবিলাকৰ আমাৰ পুঠি নাই, কম কৃতিতীয়াৰ ওজাবিলাকৰ পুঠি বহুত থাকিব লগা আছিল। কাৰণ কিয়, এই 15 দিন আমাৰ এখন গাব লাগিলে বহুত পুঠি লাগে, এতিয়া 3 দিনীয়া কাৰণে এতিয়া গোটেই সহজ হৈছে। দেহধনীটো মুদ্ৰা থাকে, হস্তাংগত প্ৰণাম মুদ্ৰা থাকে দেই, আৰু ফুল চিঙা মুদ্ৰা থাকে, ফুল চিঙা মুদ্ৰা থাকে, আৰু কঁকাল ভঙা মুদ্ৰা থাকে, আৰু খোলা মুদ্ৰা থাকে, আৰু আনপিনে বান্ধা মুদ্ৰাও থাকে। বান্ধা মুদ্ৰাটো হ'ল এইটো বন্ধন মুদ্ৰা, স্নান মুদ্ৰা থাকে, আৰু চিটিকনি মুদ্ৰা থাকে। গতিকে 12টা মুদ্ৰা লাগে। আৰু
কিছুমান ছয়টাৰে হয়, কিছুমানত এই আঠটাৰে হয়, এনেকৈ মুদ্ৰা চলে। বন্দিবু বন্দিবু অ হৰি বন্ধু দেও বন্দিবু, শংখ চক্ৰ দুই পাওঁ অ হৰি বন্ধু দেও বন্দিবু, এইটো চক্ৰ। ঠিক এনেকুৱা মুদ্ৰাৰে এই মানে এই নৃত্যটো চলে। পূজাৰ শিৱমুদ্ৰা, শিৱমুদ্ৰা চলে এই এইটো, আৰু এই চক্ৰমুদ্ৰা চলে, পদ্মমুদ্ৰা চলে এইটো, আৰু এই চলিলা সত্ৰৰ বুলিলা বচন এই ব্ৰাহ্মণ, আকৌ বামন, এনেকৈ এই ওজাটোৰ বাক্য হিচাপে এই এঘাৰ হাজাৰ পদৰ যিমান বাক্য ওলাই থাকে সিমানটা মুদ্ৰা আহি থাকে, মুদ্ৰাৰ শেষ নাই, নানানটা মুদ্ৰা থাকে। মৎস্যকুৰ্ম নৰসিংহ, ব্ৰাহ্মণ পৰশুৰাম, হলিৰাম বৰাহ শ্ৰীৰাম, বুদ্ধ কল্কী নামে ৰস, আকৃতি ধৰিছে কৃষ্ণৰ, তজু পাৱা কৰ সুপৰ নাম, এইকেইটা মুদ্ৰা এই লাগে। এঘৰ গিৰিত তাতে মনসা পূজা গাবলৈ গৈছে, আঠাইছটা মুদ্ৰাৰে এই পূজাখন গাই শেষ কৰিব লাগিব, আঠাইছটা মুদ্ৰা আহিব লাগিব। যাই তাত কমল বনৰ মাজত দেখে কি কৈছে, নানা বিভিন্ন ধৰণৰ চৰাই চিৰিকটি জীৱ জন্তুবিলাকে নিজৰ নিজৰ জাতি মেলা পাতি হয় হয় লীলা লীলা কৰি আছে, হস্তিবিলাকে এই দন্তে দন্তে পক্ষীবিলাকে আ পিষ্টে পিষ্টে জুৰি লীলা খেলা কৰি আছে। দেখি মহাদেৱৰ কি হৈছে, আ মনটো বৰ বিয়া কৰি হৈছে, দেখি মহাদেৱ দেৱৰণীতৰ পোচাকটো বৰ ভাবিবলগীয়া, আৰু এই পোচাকটো যেতিয়া তেতিয়াই নাপায়, কাৰণ দোকানত বেচা পোচাকেৰে দেউতা নৃত্য নহয়, হাতে বব লাগিব, কপাহী সূতা হ'ব লাগিব, তাতে পদো বাচা যাব, এই পদুম পাতৰ নিচিনা ফুল বাচা যাব, বৰপদো আৰু সৰু পদো বুলি কয়, এই তেনেকুৱা কাপোৰ বৈ পৰিধান কৰিব লাগিব। তিনিবনীয়া ৰঙৰ এই কাপোৰ লাগিব, কাৰণ এটা হ'ল শক্তি, এই চেলেংখন শক্তিখন চেলেং, এই সেইখন হ'ল শক্তি ৰঙা বস্ত্ৰ, আৰু এখন আছে বুক মেথেনি, বুক মেথেনিখন মানে সৰিয়হৰ ফুলৰ লগত মিলা এই ৰঙেৰে বুক মেথেনিখন মাৰা হয়, কিয়নো এই চাকি জ্বলাব লাগিলে সৰিয়হৰ তেল লাগে, সেই কাৰণত এই বুকৰ অংশটোত মানে হালধীয়াখন মাৰিব লাগে। আৰু আন এটা কথা আছে, দেওধনী নাচটো মানে বহুত জোৰ লাগে, ছোৱালী মানুহবিলাকৰ মানে কোমল অংশটো বান্ধি ৰখাৰ কাৰণত বুক মেথেনিটো মাৰা হয়, কাৰণ নাচত বাধা দিয়ে কোমল অংশটোৱে, সেই কাৰণত বুক মেথেনিটো বান্ধা হয়, আৰু কঁকাল মেথেনিটো এই বল পাবৰ কাৰণত, আৰু সেইখন কাপোৰ হ'ল সেউজীয়া গছৰ পাতৰ ৰঙেৰে, আৰু গলত গলপাতা, গলপতা আৰু ঠুকঠুকি খটখুৱা আৰু জোনমাদেলি এই এনেকৈ পিন্ধিব লাগে গলত, কাণত কেৰু আৰু জাম্ফাই ফুটি নহলিবা কাণফুলি এনেকৈ পিন্ধিব লাগে, আৰু হাতত পালিলে সোণৰ মুঠিখাৰু লাগে, নহ'লে সোণৰ অবিহনে ৰূপৰ লাগে, দুপাত লাগিব হাতত, ছোৱালী মানুহৰ নিপুৰ নাই, গতিকে ভৰিত একো নালাগে। মেখেলাখন মানে আগৰ কপাহী সূতা আছিলে, এতিয়া যুগ অনুসৰে মানে মুগাৰ মেখেলা এই পিন্ধিব লাগে।
ডালেরে নচুয়া বুলি কয়, খুঁটি ডালেরে, খুঁটি ডালত হেৰিবিলাকে দানা বেলিবিলাকে পদ গাব, জাই লগাই দিব আৰু সেইমতে দেওধনীয়ে নাচিব। সেইটো খুঁটি তাল আৰু জয়ঢোল আৰু ভৰতাল, যিযোৰ ডাঙৰ তাল, জয়ঢোল একযোৰ আৰু তাল একযোৰ ডাঙৰ তালযোৰ, আৰু সেই ডাঙৰ তালযোৰত আৰু ঢোলত তেওঁলোকে নৃত্য কৰে। আমাৰ দৰঙতহে আছে এই দক দক পেলোৱা আৰু দক গোৱা, যিখিনি পদ পদ আছে তাৰমানে সেইখিনি মন্ত্ৰ, সাপৰ মন্ত্ৰ, সেই মন্ত্ৰৰে জাৰি তাৰমানে তেওঁ জীয়াব লাগে। যিটো এটা সন্দেহ, যিটো এটা ভয় কথা কৈছে, সেইটো প্ৰকৃততে হয়। যদি সেই বস্তুবিলাক যদি কাটকুট হৈ যায় তেতিয়া তেওঁ ধনীজনীক তুলিব নোৱাৰে। অজাই মন্ত্ৰ মতাৰ পিছত যেতিয়া যোগ উঠিব তেওঁৰ গাত স্পিৰিটে লম্ভে, তেতিয়া তেওঁ মানে সেই মানুহখিনিৰ, যি মানুহে সেই পূজাটো পাতিছে, ক'ব পাৰে যে তেওঁলোকৰ কি ধৰণৰ অপায় অমংগল হ'ব এই বছৰ। দকত পৰা কথাটো অলপ মানে বেয়া, বেয়া মানে কি, এনেকৈ যেতিয়া পৰি যায় তেতিয়া উজাই ধৰিব লাগে নে, সেইখিনি সময়ত অলপ বেয়া এটা ভাৱ মানে মানুহৰ মনলৈ আহে আৰু আৰু পূজাৰ আগত, দেৱীৰ আগত যে ৰাতিটো পৰি থাকিব লাগে সেইটো বেয়া পায় মানুহে। সেই মতা মানুহৰ লগত নাচি ফুৰে, কোনে তাইক বিয়া কৰাব, কিয় নাচিব লাগে, কিয় যাব লাগে,